নমস্কাৰ বন্ধু বান্ধৱী সকল, স্বাগতম জনাইছোঁ পুনৰ মোৰ চেনেল দুৰ। এতিয়া মই আপোনালোকৰ ওচৰত আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। তো আজিৰ টপিকটো হৈছে যে সেবাৰ আজি ৰিজাল্ট দিব টেনৰ। তো আপোনালোকে ৰিজাল্ট যাতে কম সময়ৰ ভিতৰত সহজতে লাভ কৰিব পাৰে, তাৰ ওপৰত মই আপোনালোকক এটা দুটা এপ লৈ আহিছোঁ। তাৰ উপৰি আপোনালোকৰ ওচৰত মই এটা লিংকো ডিছক্ৰিপশ্যনত দি দিম। তো আপোনালোকে ডাইৰেক্ট হেৰিয়ত গৈ চাৰ্জ মাৰিব পাৰে, প্লে ষ্ট'ৰত গৈ সেবাৰ ৰিজাল্ট 2020-21। তো তাত বহুতো এপ ওলাব, তাৰে দুটা এপৰ লিংক মই আপোনালোকক ডেচক্ৰিপশ্যনত দি দিম। আপোনালোকে কম সময়ৰ ভিতৰতে ৰিজাল্টটো চাব পাৰিব। তো ইয়াত চাওক, টাইমটো দেখাই আছে। এই টাইমটো হোৱাৰ লগে লগে 11:00 বজাৰ লগে লগে ইয়াত ৰিজাল্টৰ, ইয়াত আপোনালোকৰ ৰোল নাম্বাৰ আৰু আপোনালোকৰ ৰোলৰ নাম্বাৰ, লগতে আপোনালোকে কেপচা কোড এটা মাৰিব আহি যাব। তাত মৰাৰ লগে লগে আপুনি গোটেই ৰিজাল্টটো চাব পাৰিব, লগতে আপুনি মাৰ্কশ্বিটো ডাউনলোড কৰিব পাৰিব। তেনেকুৱা ধৰণে আপুনি চাব পাৰিব। মই দেখাই আছোঁ, ইয়াত চাওক 11:00 বজাৰ লগে লগে আপুনি এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব। এপটো খোলাৰ লগে লগে তো ইয়াত আপুনি ৰোল নাম্বাৰটো দিব। তো আপুনি ইয়াত ৰোল আৰু নম্বৰ বেলেগ বেলেগ হয়, সেই দুটা দিব আৰু ইয়াত কেপচা কোডটো মাৰিব আৰু গোটেই ৰিজাল্টটো আপুনি পাই যাব, মাৰ্কশ্বিট পাই যাব, ক'ত ক'ত কিমান মাৰ্কছ পাইছে, মাৰ্কশ্বিটখনো আপুনি ডাউনলোড কৰি চাব পাৰিব। তো সেইখন ৰিয়েল মাৰ্কশ্বিট নহয়, আপুনি মাৰ্কছ চাবৰ বাবে সেইখন মাৰ্কশ্বিট, তো সেইখন আপুনি ডাউনলোড কৰি থ'ব পাৰিব। এতিয়া যদি আপুনি ৱেবছাইটৰ সহায়ত চাই, ৱেবছাইটটো মাৰোঁতে আপোনাৰ বহুত শ্ল' চলে, তো আপুনি এপৰ সহায়ত বহুত জল্দি মানে ৰিজাল্টটো পাব পাৰিব। তো আপুনি এই এপ দুটা ইউজ কৰিব পাৰে। আৰু এটা মই আপোনাক ডেছক্ৰিপশ্যনত লিংক দি দিম, লিংকটো ক্লিক কৰাৰ লগে লগে আপুনি সেই পেজটো পাই যাব য'ত ৰোল আৰু নাম্বাৰটো মৰাৰ লগে লগে আপুনি ৰিজাল্ট পাব। তেনেকুৱা আছে, বহুতে ৰিজাল্টটো চাব আজি, তো চব বহুতে চাব, সেইটো কাৰণে আপোনাৰ ৱেবছাইটটো পুৰা শ্ল' চলিব। তো মই আপোনাক ৰেকমেণ্ড কৰিছোঁ আপোনালোকে এই এপ দুটা ইউজ কৰক, বহুত সহজ হয় ৰিজাল্ট চাবলৈ, বহুত কম সময়ৰ ভিতৰতে আপুনি ৰিজাল্টটো পাব, মানে বহুত ফাষ্ট চলে আপোনাৰ এই এপকেইটাৰ, লগে লগে আপুনি ৰিজাল্টটো পাই যাব। যদি আপুনি ৱেবছাইটত চাৰ্জ মাৰে ৱেবছাইটকেইটাৰ সহায়ত, তেতিয়াহ'লে আপোনাৰ বহুত টাইম লাগিব, কাৰণ আজি নেটটো বহুত শ্ল' চলিব 11:00 পিছৰ পৰা। আপোনাক মই ৰেকমেণ্ড কৰিছোঁ আপুনি এপ দুটা ইউজ কৰক, মই ডেছক্ৰিপশ্যনত লিংক দি দিম, লগতে আপোনালোকৰ ৱেবছাইট এটাও লিংক দি দিম। তাত ক্লিক কৰাৰ লগে লগে আপুনি ৰোল আৰু নাম্বাৰ মাৰিব আহিব, ৰিজাল্টটো পাই যাব। তো সেইটোৱে আছিলে আজি সৰু আপডেটটো। যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।